Hello guys, good evening. Welcome back to my channel Life Captured. Etu hol Uruka vlogger part 2. Ami khanar karone sob preparation kori asu. Aji ami upor khana banam. Ei phale basan borton, pyaaj, ada nohoru, sobji tobji ki lage sob tolor pra ami lui aisu uporot. Aru eya masala. Magh Bihu. আকো হা হা দেখো নক কিয়া আপনি কক তা আর কক আকো কি কই আছে আপনি জুই ফুয়ে আছো এটা খানা বনাম মাছ বনাম মাংস বনাম আজি কি কি বনা আইটেম কি কি আছে কক আজি গাহরি আছে ছাগলি আছে হাঁ আছে পাড় আছে শীতল মাছ আছে সব বনাইছো আজি বাহ হ্যাপি বার্থডে কক হাই আজি মাঘ বিহু সকলকে শুভেচ্ছা জানালো দে রাইজ সকল আকো আইতা কিবা এটা কই দিয়ক তুমিও ক্লিপ করা মানুহ তুমিও ধরা না এইখিনি গাহৰি পুৰিব আৰু এইখিনি ফ্ৰাই এইখিনি ফ্ৰাই কৰিব আৰু এইখিনি পুৰিব আৰু এইফালে আইতাই বনাব হাঁহ মাংস এইফালে আমাৰ আইতাক বনাব দিছোঁ হাঁহৰ মাংস আইতাই খুব ধুনীয়া বনায় ভাত আঞ্জা আজি আমাৰ উৰুকাৰ স্পেচিয়েল আছে মাছ হাঁহৰ মাংস গাহৰি মাংস আৰু আছে চিকেন ছাগলী মাংস আৰু পাৰটো আইতাই এনেই ধেমালি কৰি কৈছে দেই নাই আৰু এইফালে চাওক আমাৰ মাষ্টাৰ চেফৰ স্পেচিয়েল চেফ বনাই আছে হাঁহ মাংস আৰু এইফালে পাৰ্থ হয় গাহৰি পুৰি আছে অলপ পুৰিছে আৰু অলপ ড্ৰাই ফ্ৰাই কৰিম এইফালে মই বনাই আছো পৰ্ক ড্ৰাই ফ্ৰাই আৰু এয়া আমাৰ মায়ে বনাই থোৱা চৌখাটো আজি অপেনিং কৰিছোঁ নতুন চৌখাট বনাই আছোঁ আইতাৰ হাঁহৰ মাংস বনোৱা হৈ গ'ল এয়া মোক অলপ টেষ্ট কৰিব দিছে বাতিত উফ কি টেষ্টি হৈছে মোৰ পৰ্ক বনোৱা হৈ গৈছে এতিয়া মই বনাম চিকেন এয়া চিকেনখিনি ৰেডি কৰি লৈছোঁ আমাৰ খানা অলমোষ্ট ৰেডি হৈ গ'ল এয়া চালাড হৈ গ'ল চিকেন হৈ গ'ল তাৰপাছত দিনত মায়ে বনোৱা ৰঙালাও গুটি দি মাছৰ আঞ্জা আৰু এইফালে আমাৰ ঘৰত ৰেণ্টত থকা ল'ৰা ছোৱালীকেইজনক মাতি দিছে মায়ে ভাত খাবৰ কাৰণে সকলোবোৰতো ঘৰত নাই যিহেতু বিহু ঘৰত গৈছে সকলোৱে ভেকেশ্যনত চ' যিকেইজন ৰুমত আছে তেখেতলোককে মাতি দিছে আৰু মায়ে Bro, you have to eat with us, man. No, bro, actually.